Sahabar, Aalohi. Cornel, Sahabar, Aalohi. Oh, boh. Nabo. Kyo nabo ha? Dintu kotha eta bhabi bhabi. Moi eta decision loishu. Ki decision? Mur bostu khini di diok. Mane? Bujha nai. Buji paisu. Kintu kyo? Papa, nisihotar principal e phone korise. Principal? Oh. Kyo? Hello? Yes? Moi retired Cornel Devendra Pota price o dire koisu. What? Kintu Nishi, I mean full team to eta kor. Papa, ki hoise? To ekko kua nai je? Oi, kotha tu ki? Neha. Ma kote se? Ma to kitchenote ase. Kintu tomar hoise ki? Neha beta. Ha? কথা তো কি নিশিবেতা হাতৰ কলেজৰ প্ৰিন্সিপালে ফোন কৰিছিল কিয় মই বৰ লাজ পালো কি হল মূৰ সলি হৈ নিশি কেনেকে ইমান আনচিনচিয়ৰ হবলৈ পালে কি হল কথাটো ভালকে নকৈ কিয় কাইলৈ ৰাতিপুৱা মই প্ৰিন্সিপালক লগ কৰিবলৈ যাব লাগিব প্ৰিন্সিপালক আকৌ কিয় লগ কৰিব মই তেখেতক কথাটো ভালকে বুজাই দিব লাগিব নহলে আর্মি রিটায়ার্ড কর্নেল হিসেবে মোৰ প্রেস্টিজ কট থাকিব হিন্দী সিনেমাৰ নিচিনা কিয় সাসপেন্স দি আছে আসল কথাটো নকয়নো কিয় হবলৈ কি আছে মোৰ প্রেস্টিজ নিচে হেক কৰি দিলে উফ রাম আপুনি আসল কথাটো কবনে কম নিচি বেতাই তুমি ও পানী গিলাছ দে খাই লও পিছত খাব আগতে কথাটো কৈ লও আগতে পানী গিলাস দিয়া মই পানী গিলাস খাই নললে মোৰ খংটো বেছিকে উঠিব দিয়া লক এতিয়া চকুকেইটা মেলক আৰু কওক কি কম প্ৰিন্সিপালে কিয় ফোন কৰিছিল আপুনি প্ৰিন্সিপালৰ ওচৰত কিয় গৈছিল আৰু নিচিয়ে কি কৰিলে নিচিয়ে বৰ বেয়া কাম কৰিলে কেইটো এটো হুদিছো কি বেয়া কাম করিলে বৰ বেয়া কাম করিলে হে একেটা কথাকে কৈ আছে কি বেয়া কাম কৰিছে কবনে নকয় ফিল্ড স্টাডি লৈ যোৱাৰ বাবে তাই জিবু ডকুমেন্ট সাবমিট করিলে বৰ বেয়া করিলে ডকুমেন্ট সাবমিট কৰাটো কি বেয়া কথা তাই নিজৰ ডকুমেন্টছৰ হলনি মোৰ ডকুমেন্টছ কেনে সাবমিট কৰি দিলে কি আ প্ৰিন্সিপালে চেক কৰোতে হে মোক লগে লগে ফোন করিলে কাইলৈ তাই ডকুমেন্টছ কেনে সাবমিট কৰিব লাগিব সোৱালী জনীও যে কি নহয় এটা কাম ভালকে কৰিব নোৱাৰে আৰু এই প্ৰফেসৰ বৰ্ণ কি হা তেওঁলোকেতো এবাৰ চেক কৰি লব পাৰিলে হয় ঠিকেই কৈছা প্ৰফেসৰ বিলাকক মই এটা লেছন দিব লাগিব এই প্ৰফেসৰ বিলাকৰ ডাঙৰ ডাঙৰ ডিগ্ৰী থাকিলে কি হ'ব আৰ্মিৰ পৰা বহুত শিকিব লগা আছে শিকাব লাগিব তেওঁলোকৰ মই এটা ক্লাছ ল'ব লাগিব ইছ আহিল আকৌ প্ৰফেসৰক ক্লাছ ল'ব নিজকে যে কি বুলি ভাবে নহয় এই কর্নেলটোৱে যেন পাইছো কি চিন্তা কৰি আছে কথা এটা ভাবিছো ৰবা কি কথা মই যাওঁ গৈ বুলি ভাবিছো কেতিয়া যাব কেতিয়া যাব মানে মই যাওঁ বুলি কোৱাৰ লগে লগে একেবাৰে ফূৰ্তি লাগি গৈছে যে তোমাৰ কেতিয়া যাব
আলোহী ঘৰৰ পৰা যাবলৈ ওলালে মানুহৰ মনটো বেয়াহে লাগিব লাগে ও নহয় এই আপুনি যে মোক দেখিছে মোৰ আসলে বেয়াই লাগি আছে অলপ বেছিকে বেয়া লাগিছে যে সেইকাৰণে জুৰে ওলাই গল কেতিয়া যাব বা তোমাৰ বেয়া লগাটো তাৰ মানে হাঁহি হাঁহি বেয়া লাগে জীৱনত প্ৰথম মই তোমাকেই দেখিছো হাঁহি হাঁহি বেয়া লগা যাওঁ বুলিলে মানুহ খাটাংকৈ যাব নোৱাৰে নহয় দেবেন্দ্ৰকো কথাটো কোৱা হোৱা নাই যাওক সাৰক আপুনি এতিয়াই কৈ আহক মই আপোনাৰ কাপোৰখিনি বেগত ভৰাই দিম আপুনি ৰাতিপুৱা গাড়ীতে যাব পাৰিব মই যাওঁ বুলিলে যাব নোৱাৰো নহয় অলপ হিচাপ নিকাছ বাকী আছে কিহৰ হিচাপ তুমি বুজি নোপোৱা স্যার আকৌ কিবা ভাবিছে নাযাও বুঝিছা কিয় থাকু দিয়া দুদিনমান আৰু নহলে হিচাপটো ক্লিয়াৰ নহব যোৱা তুমি যোৱা শুই থাকা হব দিয়ক গুড নাইট গুড নাইট দুখন গুড নাইট নহয় মোৰ বেছিকে ফুৰ্তি লগা কাৰণে এনেকুৱা হৈছে বেছিকে ফুৰ্তি লাগিলে গুড নাইট ইমান সহজতে যাম যেতিয়ালৈকে বেলেন্স ক্লিয়াৰ নহয় নাযাওঁ বাপু অদ্ভুত গোট বুঝি পাবি কথা বিলাক অদ্ভুত গুড নাইট